ঢিঙত তীব্র প্রতিবাদ অব্যাহত আছে। আজি প্রতিবাদৰ দ্বিতীয় দিন। আজি মহিলাসকল ওলাই আহিছে, ছাত্র সংস্থা ওলাই আহিছে, আর ঢিঙত যি ঘটনা সংঘটিত হল, এগৰাকী কিশোরী টিউশনের পর আহি থকা অবস্থাত তিনি পাখণ্ডই মুখ থোপা দি পেলায় নি পেলায় ধর্ষণ করে পেলায় মুমূর্ষ অবস্থাত পেলাই থই যায় থই গৈছিলে। আর পরবর্তী পর্যায়ত স্থানীয় রাইজে সেই কিশোরগুলাকে উদ্ধার করে পেলায় নগাঁও মেডিকেল কলেজলৈ প্রেরণ করেছিলে। আর এই ঘটনার প্রতিবাদত কালিরে পৰা ঢিং বাজার সম্পূর্ণরূপে বন্ধ হয়ে আছে। মই বজারের সেই দৃশ্যটো মই প্রথমতে দেখাই লৈছো যে বজারবিলাক দোকানবিলাক সম্পূর্ণরূপে দোকান পোহারবিলাক সম্পূর্ণরূপে বন্ধ হয়ে আছে। আর তার সমান্তরলভাবে কালিরে পৰা চলিছে প্রতিবাদ, আর নিরবচ্ছিন্নভাবে এই প্রতিবাদ চলি আছে। আজিও প্রতিবাদ অব্যাহত আছে। প্রতিবাদস্থলীত উপস্থিত হয়েছে কেবা সহস্রাধিক মহিলা তথা ছাত্র সন্থার সদস্য সকল উপস্থিত হয়েছে। মই প্রতিবাদকারী সকলের পর জানিবলৈ চেষ্টা করিম যে তেওঁলোকে প্রতিবাদস্থলীত কিয় আহি পেলায় উপস্থিত হয়েছে, কি বিচাৰে। বাইদেউ আপনি কি বিচাৰে? মই মানে যি তিনিজন নৰবিশ্বাস আছিলে তাৰে এজনটো ইতিমধ্যে মৃত্যু হৈছে। গতিকে সেইটোত আমি ঢিংবাসী ৰাইজ অত্যন্ত সুখী হৈছোঁ। এতিয়া আমাৰ এটাই দাবী আছে যে বাকী যি দুটা নৰাধম বাহিৰত আছে, মুকলিকৈ আছে, সিহঁত দুটাক অতি শীঘ্ৰে ধৰিব লাগে আৰু উচিত দণ্ড দিব লাগে। আপোনালোকৰ এই প্ৰতিবাদ কিমান দিনলৈকে চলি থাকিব? আমাৰ চলি থাকিব যেতিয়ালৈকে আমাৰ দাবী মানে হেৰি নহয়, পূৰণ নহয় তেতিয়ালৈকে চলি থাকিব। কি ক'ব বাইদেউ? নৰপিহাজকেইটা ধৰিব নোৱাৰালৈকে আমাৰ প্ৰতিবাদ অব্যাহত থাকিব, তাকে ক'ব খুজিছোঁ। তাকে কৈছোঁ, নৰপিহাজকেইটা ধৰিব নোৱাৰালৈকে প্ৰতিবাদ চলিয়ে থাকিব। আমি এনেকৈ অনশন কৰি বজাৰ কৰি থাকিম। হয়, মহিলাসকল আছে, তেওঁলোকৰ পৰা মই প্ৰতিক্ৰিয়া লৈছোঁ, কি ক'ম? আমাৰ সুৰক্ষা লাগে, এইটোৱে আমি চৰকাৰক ক'ব বিচাৰোঁ, যাতে আমি ৰাস্তা ঘাটত ওলালে যাতে আমি নিজত সুৰক্ষিত মনত কৰি আমি যাতে ওলাব পাৰোঁ। ৰাস্তাদি গৈ থাকিলে যাতে কোনো ল'ৰা টিউশ্যন কলেজত গৈ থাকিলে যাতে পিছা কৰিব নোৱাৰে, তেনেকুৱা আমি সুৰক্ষা বিচাৰোঁ। এয়ে আমাৰ অসম চৰকাৰৰ ওচৰত এই গুহাৰি। হয়, আমাৰ সুৰক্ষা লাগে। আমি যেতিয়া ঘৰত যাওঁ যেতিয়া আমাৰ সুৰক্ষিত অনুভৱ নকৰোঁ, আৰে আমি এইটো কাৰণে কি আমি কলেজ স্কুল কলেজ বন্ধ কৰি দিম নেকি? আমিতো বাহিৰত বহিব যাব লাগিব, এদিন নহ'লেওতো যাব লাগিব। আমাৰ সুৰক্ষা লাগে, আমি সুৰক্ষা বিচাৰোঁ চৰকাৰৰ ওচৰত। হয়, ইয়াত কেইজনমান কলেজৰ ছাত্ৰী আছে, মই তেওঁলোকৰ পৰাও মই তেওঁলোকৰ ভাষ্য মই গ্ৰহণ কৰিম যে তেওঁলোকে আচলতে কি বিচাৰে, কি বিচাৰা? আচলতে আমাৰ যি ঢিঙত যিটো নৰকাক্ষৰ যিটো ঘটনা ঘটি গ'ল, কিশোৰীগৰাকীক যি ধৰ্ষণ কৰা হ'ল, আমি এইটোৱে বিচাৰোঁ। এতিয়ালৈকে এজন দোষীক মৃত্যুবৰণ হৈছে, আমি বিচাৰোঁ যি দুগৰাকী এতিয়াও কৰায়ত্ব কৰিব পৰা নাই প্ৰশাসনে, আমি বিচাৰোঁ যে অতি সোনকালে তেওঁলোকক কৰায়ত্ব কৰিব লাগে আৰু আমাৰ তেওঁলোকক মৃত্যুদণ্ডৰ নিচিনা এটা শাস্তি প্ৰদান কৰিব লাগে। তেওঁলোক আমাৰ দেশৰ একো একোগৰাকী কলংক, গতিকে আমি বিচাৰোঁ তেনেকুৱা ধৰণৰ কলংক আমাৰ দেশৰ পৰা একেবাৰে নোহোৱা হ'ব লাগে আৰু তেওঁলোকক এনেকুৱা শাস্তি প্ৰদান কৰিব লাগে যাতে সেই শাস্তি দেখি দ্বিতীয়বাৰৰ কাৰণে যাতে তেনেকুৱা নৰপিশাচে আমাক এই ধৰ্ষণৰ কাৰ্য কৰিবলৈ হাজাৰবাৰ যাতে ভাবিব লাগে, আমি সেইটোৱে বিচাৰোঁ। আৰু যদি প্ৰশাসনে তেওঁলোকক উচিত শাস্তি প্ৰদান কৰিব নোৱাৰে তেতিয়াহ'লে আমাৰ ৰাইজক গতাই দিব লাগে, আমি সেইটোৱে বিচাৰোঁ। হয়, আৰু মই ভাষ্য গ্ৰহণ কৰিম, কি ক'ব? আপোনালোকৰ চেনেলৰ জৰিয়তে মই এটাই কথা ক'ব বিচাৰোঁ, যিগৰাকী অপৰাধী ৰক্ষণকাৰী যোৱাকালি আমি খবৰ পাইছোঁ এজনৰ পানীত পৰি তেখেতৰ মৃত্যু হৈছে, আমি তেনেকুৱা মৃত্যু নিবিচাৰোঁ। আমি বিচাৰোঁ আৰু দুজন আছে, আজি অতি শীঘ্ৰে আৰক্ষীয়ে যাতে কৰায়ত্ব কৰি ৰাইজৰ সন্মুখত গতাই দিয়ে আৰু এনেকুৱা যাতে দ্বিতীয়বাৰ আৰু এজনী নাৰী যাতে ধৰ্ষিতা হ'ব নালাগে, এয়ে মোৰ ক'বলগীয়া কথাখিনি মই আপোনালোকৰ আগত কওঁ। নমস্কাৰ, মই তেওঁলোকক মানে সদায় বিচাৰোঁ যে ফাঁচি হ'ব লাগে। ৰাইজে ইমান আগ্ৰহেৰে আহি পেলাই এনেকৈ প্ৰতিবাদ কৰি আছে আৰু কেই কিশোৰীগৰাকী কিমানখিনি শাস্তি দিছে, মাক দেউতাকে কিমান কষ্ট পাইছে, সেই আমাৰ একেই ল'ৰা ছোৱালী নিচিনাই, সেইকাৰণে মানে তেওঁলোকক সদায় এখনক ফাঁচি দিয়াটো মই বিচাৰোঁ, সেয়ে আপোনালোকৰ ওচৰত মই। হয়, বাৰম্বাৰ তেওঁলোকে এটাই দাবী জনাইছে যে প্ৰতিবাদকাৰীসকলে এটাই দাবী জনাইছে যে যিকেইটা শাস্তি দিব লাগে, যি দুটা বাকী আছে বাকী দুটাক শাস্তি প্ৰদান কৰিব লাগে। আৰু ইয়াত ছাত্ৰ সন্থাৰ সভাপতি উপস্থিত আছে উৎপল শৰ্মা, মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। কাইলৈ যাবলৈ চেষ্টা কৰিছে, একেধৰণৰ ঘটনা তেজপুৰত সংঘটিত হৈছে, হোজাইত সংঘটিত হৈছে, লখিমপুৰত সংঘটিত হৈছে, অৰ্থাৎ অসমত যে অসমীয়া জীয়াৰী বোৱাৰী নিজৰ জন্মস্থানতে সুৰক্ষিত নহয় সেই কথাটো বাৰম্বাৰ প্ৰমাণ হৈছে। এতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে যোৱা দুমাহত 22 গৰাকীতকৈ অধিক নাৰী বা মহিলা হয় ধৰ্ষিতা হৈছে,
নহয় নির্যাতিতা হয়েছে তেও এই কথাটা কবলে লাজ পয়া উচিত আসলতে তেও নিজে গৃহ বিভাগের দায়িত্বত আছে তেও গৃহ বিভাগের দায়িত্ব থাকা অবস্থাত যদি দুমাহত 22 গৰাকী কিশোরী যুবতী নির্যাতিতা হয়েছে তেতিয়াহলে অসমত যে আইন শৃঙ্খলা বলি বলে একো নাই অসমত যে অপরাধী আরক্ষী লৈ প্রশাসনলৈ ভয় নকৰা হৈছে সেই কথাটো প্রমাণ হৈছে ধিঙৰ মানুহ খুব খঙত আছে ধিং আঞ্চলিক ছাত্র সন্থাই নেতৃত্ব লৈছে ধিঙৰ আঞ্চলিক নারী সমাজ ওলাই আহিছে ব্যবসায়ী সন্থা ওলাই আহিছে যুবক যুবতীসকল ওলাই আহিছে আবাল বৃদ্ধ বনিতা রাজপথত বহি আছে এটাই দাবি কৰিছে যে দুটা নৰপিশাচ এতিয়াও আরক্ষীয়ে করায়ত্ত কৰিব পৰা নাই সিহঁতক শীঘ্ৰে করায়ত্ত কৰিব লাগে আৰু কঠোৰৰ পৰা কঠোৰ শাস্তি বিহিব লাগে হয় কঠোৰৰ পৰা কঠোৰ শাস্তি বিহিব লাগে বুলি দাবি জনাইছে আর ইয়াত যিকেইজন প্রতিবাদকারী আহিলে সকল আছে ইয়াত প্রতিবাদ করে আছে পুৱাৰ পৰা তেওঁলোকে ইয়াত বহি আছে প্রতিবাদ করে আছে কালিও তেওঁলোকে এনেদরে প্রতিবাদ করেছিল আর প্রত্যেক মহিলায় এটাই দাবি জনাইছে যে মহিলা সকলের সুরক্ষা প্রদান করব লাগে ধিঙত মহিলা সকলের সুরক্ষা নাইকিয়া হয়ে গেছে যেহেতু বিগত প্রায় এমাহমান পূর্বে স্প্রে গ্যাঙৰ বলি হয়েছিল এগারী ষাঠির উর্ধর মহিলা যিগৰাকী মহিলাক দর্শন করা হয়েছিল আর সেই তার এক মাহ পিছতেই এই ঘটনা সংঘটিত হয়েছে ধিঙত কিশোরীগারীর লগত এই ঘটনা সংঘটিত হয়েছে আর যটনায় নাকি গোটেই ধিংবাহিক মা ধিংবাহিক মাজত যে একটা প্রতিক্রিয়ার সৃষ্টি হয়েছে তেওঁলোকে নিরাপত্তা বিচারিছে।